দেখৰ পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে। উত্তৰ প্ৰদেশ, পাঞ্জাব, মণিপুৰ, উত্তৰাখণ্ড আৰু গোৱাত সাতটা পৰ্যায়ত অনুষ্ঠিত হ'ব নিৰ্বাচন। 10 ফেব্ৰুৱাৰীৰ পৰা 7 মাৰ্চলৈ অনুষ্ঠিত হ'ব সাতটা পৰ্যায়ত নিৰ্বাচন। মণিপুৰত 27 ফেব্ৰুৱাৰী আৰু 3 মাৰ্চত নিৰ্বাচন হ'ব, 10 মাৰ্চত হ'ব ভোট গণনা। সম্পূৰ্ণ কোভিড প্ৰটকল মানি অনুষ্ঠিত হ'ব এই নিৰ্বাচন। 15 জানুৱাৰী পৰ্যন্ত নিৰ্বাচনী ৰেলী আৰু ৰোড শ্ব' জাৰি কৰা হৈছে নিষেধাজ্ঞা। 15 জানুৱাৰীৰ পিছত পৰিস্থিতি পৰ্যবেক্ষণ কৰি নিৰ্বাচন আয়োগে ল'ব সিদ্ধান্ত। আমি পুনৰবাৰ জনাব বিচাৰিছো এটা ব্ৰেকিং নিউজ যে দেশৰ 5খন ৰাজ্যত বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে। উত্তৰ প্ৰদেশ, পাঞ্জাব, মণিপুৰ, উত্তৰাখণ্ড আৰু গোৱাত 7টা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। 10 ফেব্ৰুৱাৰীৰ পৰা 7 মাৰ্চলৈ 7টা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত হ'ব। মণিপুৰত 27 ফেব্ৰুৱাৰী আৰু 3 মাৰ্চত অনুষ্ঠিত হ'ব নিৰ্বাচন আৰু ভোট গণনা হ'ব 10 মাৰ্চত। সম্পূৰ্ণ কোভিড প্ৰটকল মানি অনুষ্ঠিত হ'ব নিৰ্বাচন। 15 জানুৱাৰী পৰ্যন্ত নিৰ্বাচনী ৰেলী আৰু ৰোড শ্ব' জাৰি কৰা হৈছে নিষেধাজ্ঞা। 15 জানুৱাৰীৰ পিছত পৰিস্থিতি পৰ্যবেক্ষণ কৰি এই ক্ষেত্ৰত নিৰ্বাচন আয়োগে সিদ্ধান্ত ল'ব।